বন্ধনটো লৈ নিদিয়াৰ কাৰণে মোক মাৰধৰ কৰিলে মোৰ স্বামী আৰু মোৰ শাহু তেওঁলোকে তাৰপিছত শহুৰে বাহিৰৰ পৰা মোক গালি পাৰি আছে বন্ধনটো লৈ নিদিয়াৰ কাৰণে তাৰপিছতে তেওঁলোকে মোক মাৰিছে মোৰ হাজবেণ্ডে মোক মাৰিছে মাৰি তাৰপিছত দা এখন লৈছে কাটিব আগমুহূৰ্ততে মোক মাৰিছে বহুত বেয়াকৈ মাৰি পেলাই যেতিয়া তেওঁ মোক দাখন লৈছে কাটিব মোৰ হাতখন ঠিক ঘাঁ মাৰোঁতে মোৰ শাহু মাৰি যায় থাপ মাৰি ধৰিছে ধৰাৰ পিছত এতিয়া এইটো কাম কৰিব নকৰিব নৰা তই তাৰমানে মোক যেতিয়া ঘাঁটো মাৰে তেতিয়া শাহুমাই কৈছে এইটো কাম কৰিব নোৱাৰে এইটো কাম কৰিলে ভুল হ'ব তাৰপিছত শাহুমাই দাখন লৈ গুচি গ'ল যোৱাৰ পিছত তেওঁ গোটেই চিলিণ্ডাৰ ভৰ্তি চিলিণ্ডাৰটো আনি মজিয়াত এৰি দিছে বিচনাৰ কাপোৰ আলনাৰ কাপোৰ য'ত যি আছে তেওঁ চব মজিয়াত থুপুৰি কৰিছে থুপুৰি কৰি জ্বলাই দিব খোজোঁতে তাৰপিছত তেওঁ পিন্ধা কাপোৰ এখন জ্বলা গৈছে জ্বলা যাওঁতে শাহুমাই সেই কাপোৰখন চোতালত দলি মাৰি তাৰপিছত মই ৰাতিটো মই কিবা কৰি ৰাতিটো থাকিলোঁ ৰাতিটো সোমোৱা নাই মই বহি কিবা কৰি থাকিলোঁ থাকি পিছদিনা মই পুৱাই তেওঁ যেতিয়া ডায়েলিচিছত গুচি গৈছে চোৱাৰ পিছত মই মাৰ ঘৰত আহিছোঁ আহি মাৰ ঘৰত মোৰ মাহঁতক খুৰাহঁতক বা দাদাহঁতক সকলোকে মাতি আনি ক'লোঁ এইবিলাক মোৰ গোটেই তেজেদি লুতুৰ হৈ আছে এইবিলাক ফাটি আছে এইবিলাক কাণ ফাটি আছে তাৰপিছত এইবিলাকেদি তেজ বাঢ়ি হৈ গৈছে তাৰপিছত বাহিৰে বাহিৰে মোক দেউতাহঁতে খুৰাহঁতে দাদাহঁতে থানাত লৈ গৈছে লৈ যাই মেলি বিকাশ চুতীয়া বাইদেউৰ আগত মই গোটেইখিনি কথা ক'লোঁ এজাহাৰখন দিলোঁ
ইয়াৰ পিছত লিপিকা চুতীয়া বাইদেউ তেওঁলোকক ফোন কৰি কৈছে বোলে আপোনালোকে আপোনালোকে আপোনালোকৰ পত্নীক যি অত্যাচাৰ কৰিছে তাত লৈ আপোনাৰ পত্নীৰ একো অভিযোগ নাই যিখিনি কৰিছে কৰিছে তাতো তেওঁ আপত্তি নাই কিন্তু তেওঁ এটাই কৈছে যিহেতু তেওঁক জ্বলাই মাৰিব খুজিছে কাটিব খুজিছে সন্তানটোকো মাৰিছে মাৰাৰ কাৰণে তেওঁ মাতা সন্তানটো বিচাৰিছে আপুনি সন্তানটো এতিয়া থানালৈ লৈ আহক মাক যিহেতু আমাৰ ওচৰত থানাতে আছে লিপিকা চুতীয়া বাইদেউ তেনেকৈ ক'লে কোৱাৰ পিছত এই মোর হাজবেন্ডে কৈছে বাবুটুক মই দিব নোৱাৰো যদি বাবুটুক নিয়ার পিছত মই যদি সুইসাইড করো তেতিয়া সেই রিস্কটো আপুনি লব নেকি লিপিকা চুতীয়া বাইদেউক তেওঁ তেনেকৈ ক'লে কোৱাৰ পিছত লিপিকা চুতীয়া বাইদেউ কৈছে হেৰি কি বুলি বা কয় হয় নেকি আমি তাতে যাই এখন হাঙ্গামা কৰিব ইচ্ছা নাই আপুনি লৈ আহক সন্তানটো তেতিয়া কৈছে সন্তানটো মই নিদিওঁ আপুনি কি কৰিব তেতিয়া কৈছে আপুনি আনিব নোৱাৰে আপোনাৰ ঘৰৰ পৰিয়ালক সন্তানটো আনি থানালৈকে আজি নোৱাৰে কালি হ'লেও সন্তানটো থানালৈকে লৈ আহক মাকক সন্তানটো লাগে তেতিয়া কৈছে সন্তানটো মাকৰ নহয় নহয় তেতিয়া কৈছে বাইদেউ কৈছে সন্তানটো মাকৰ নহয় যদি কাৰ মাকৰ সন্তান মাকে পাই কৈছে আইনমতে মাকে নাপায় নহয় তেনেকৈ কওঁতে তেতিয়া বাইদেউ কৈছে আইনমতে সন্তানটো নাপালোঁ তাৰপিছত লিপিকা চুতীয়া বাইদেউ তাৰপিছত আৰু এনেকৈ ষ্টাফটো গৈছে কেইজনমান ময়ো গৈছোঁ যাই মোৰ বাচ্ছাটো ট্ৰেক্টৰৰ ওপৰত খেলি আছিলে খেলি থকাৰ পিছত সি মোক দেখাৰ লগে লগে কৈছে মা মই ইয়াত নাথাকোঁ মইতো মাৰ লগত যাম সি ট্ৰেক্টৰৰ পৰা নিজে আহি মোৰ কোলাত উঠিছে উঠাৰ পিছত মোক গাড়ীত নক কৰি দিছে বাইদেউহঁতে কৰি দিয়াৰ পিছত বাইদেউক এই মোৰ ভাইহৰ যিজন পবিত্ৰ ডেকা তেওঁ আৰু মোৰ শাহু তেওঁ অলপ টানা আজোৰা কৰিছে লিপিকা চুতীয়া বাইদেউ কিন্তু লিপিকা চুতীয়া বাইদেউ তেওঁলোকৰ গাত একো হাত উঠোৱাই নাই চোচৰাই নিয়া নাই কিন্তু তেওঁ যেতিয়া তাৰমানে আমি গাড়ীত আহিব খুজিছোঁ গাড়ীখন যেতিয়া চলিছে চলাৰ পিছত মোৰ হাজবেণ্ডে ৰাস্তাত শুই দিছে গাড়ীখনৰ আগত শুই দিছে শুই দিয়াৰ পিছত তেতিয়া এই যিজন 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 হেৰি লগত আমাৰ পুলিচ গৈছে তেওঁলোকে দাঙি নি তেওঁ ৰাস্তাৰ কিনাৰত শুৱাই থৈ দিছে মিছা কথা এইবিলাক তাৰমানে তেওঁৰ হেৰি আজি এবছৰ ধৰি তেওঁ ডায়েলিছিছ পেচেণ্ট হৈ আছেতো তেওঁ তাৰমানে একো পৰীক্ষাই কৰা নাই তেওঁলোকে হাজবেণ্ডক একো পৰীক্ষা তেওঁ তাৰমানে পৰীক্ষা কৰিবৰ কাৰণে টাইম চাৰি গৈছে যেতিয়া তেওঁ পৰীক্ষা নকৰা তেতিয়া ডায়েলিছিছৰ পৰা হয়তো দিছে যদি পৰীক্ষাৰ ৰিপৰ্টবিলাক আমাক অতি সোনকালে নিদিয়ে আমি তেওঁক ডায়েলিছিছ নকৰোঁ নকৰাৰ কাৰণে তেওঁ পৰীক্ষা কৰিবৰ কাৰণে হেৰি জি এম চিত গুচি গৈছে নিব লগা হৈছে তেওঁ কিন্তু অলৰেডি তেওঁ হেৰি গোটেই পৰীক্ষাবিলাক একো পৰীক্ষা জমা দিয়া নাই ডায়েলিছিছত মাহিলী যিটো আমাৰ পৰীক্ষা হয় সেইটো পৰীক্ষা মঙলৈ চিভিলত হয় আৰু যিটো তাৰমানে তেওঁ অলৰেডি কিডনীৰ হওক বা বেলেগ যিবিলাক তেওঁ থাকে সেইবিলাক চব গুৱাহাটীত জি এম চিৰ হয় তাৰ পৰীক্ষাৰ কাৰণেহে তেওঁক সেইটো নিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ